পতাকা কি জয়, ভারত পতাকা কি জয়, ভারত পতাকা কি জয়। সমূহ দেশবাসীলৈ 18তম দেশৰ স্বাধীনতা দিৱসৰ মই শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। মহামানৱ মহাত্মা গান্ধীৰ নেতৃত্বত যি অহিংসা আন্দোলনে এই দেশখনে পৰাধীনতাৰ শিকলি ছিঙি এখন সাৰ্বভৌম ৰাষ্ট্ৰ হিচাপে পৰিণত হ'ল 1947 চনৰ আজিৰ এই পবিত্ৰ তিথিত। সমগ্ৰ হিন্দুস্থানত, সমগ্ৰ দেশে এই স্বাধীনতা দিৱস অধিক উলহ মালহেৰে পালন কৰিছে আৰু তিৰংগা পতাকাৰ তলত সকলো সমবেত হৈ মা ভাৰতীৰ বন্দনা গাইছে আৰু সকলো সংকল্প লৈছে এই দেশখন এখন পৰম বৈভৱশীল ৰাষ্ট্ৰ, ভাৰতবৰ্ষ বিশ্বগুৰু এখন ধাবিত হওক। 2047 চনত 2047ত এই দেশখনে বিশ্বগুৰু এখনৰ পিনে ধাবিত হোৱাৰ নিমিত্তে এক লক্ষ্য ৰাখি এই দেশৰ চৰকাৰে কাম কৰি আছে। আজি ভাৰতবৰ্ষ পৰম বৈভৱশীল ৰাষ্ট্ৰ হিচাপে পৰিণত হ'বলৈ আগবাঢ়িছে। তেনে মুহূৰ্তত ভাৰতবৰ্ষৰ যি আন্তঃগাঁথনি, যোগাযোগ, যাতায়াত, কৃষি, স্বাস্থ্য, আমাৰ যি বৈদেশিক নীতি, সকলো দিশতে আজি দেশখন আগবাঢ়ি গৈছে। আজি আমি সকলোৱে পণ কৰিছোঁ এই দেশখন বিশ্বগুৰু হ'ব লাগিব আৰু আজি তিৰংগা পতাকাৰ তলত সকলোৱে শপত লৈছে। কিছু সময়ৰ পিছতে চৰকাৰী কাৰ্যক্ৰম 9 বজাৰ পৰা আৰম্ভ হ'ব। তাৰ আগতে 7:30 ভিতৰত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ব্যক্তিসকলে এই আমাৰ যি স্বাভিমান তিৰংগাৰ পতাকা উত্তোলন কৰি দেশৰ স্বাধীনতাৰ জয় গান গাইছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।